আসসালামু আলাইকুম নমস্কাৰ মই শাহিদ আপুনি চাইছে দা ইউনিক অসমীয়া পাণ্ডু কলেজৰ বিএ আৰু বিএসসিৰ মেৰিট লিষ্ট প্ৰকাশ পোৱা নাই কিন্তু বিকম বিসি আৰু বিএসসি বায়োটেকনলজিৰ মেৰিট লিষ্ট প্ৰকাশ পাইছে সেই সম্বন্ধে মই ভিডিঅ' বনাইছিলোঁ যদি চোৱা নাই আপোনালোকে চাই ল'ব ডেসক্ৰিপচন বক্সত মই লিংকটো দি দিম কিন্তু কথা হ'ল যে এই বিএ আৰু বিএসসি কোৰ্সৰ কাৰণে কেতিয়া মেৰিট লিষ্ট প্ৰকাশ পাব সেই বিষয়ে মোক বহুতে সুধি আছিল হে মই আজিৰ এইটো ভিডিঅ' বনাবলৈ লৈ আছোঁ আৰু আপোনালোকক আজিৰ এইটো ভিডিঅ'ত মই জনাম যে পাণ্ডু কলেজত বিএ আৰু বিএসসি এডমিশনৰ মেৰিট লিষ্ট কোনদিনা প্ৰকাশ কৰিব আৰু কেনেকৈ চেক কৰিব এই গোটেইখিনি আজিৰ ভিডিঅ'ত জনাম গতিকে ভিডিঅ'ৰ মাজলৈ আগবাঢ়ি যোৱাৰ আগতে মই আপোনালোকক অনুৰোধ জনাইছোঁ যাতে আপোনালোকে মোৰ চেনেলটো যদি সাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি মোৰ চেনেলটো এতিয়াই সাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিয়ক যাতে মই আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে নটিফিকেশ্যন পাই যায় আৰু সৰ্বপ্ৰথমে মোৰ চেনেলৰ ভিডিঅ'বিলাক আপোনালোকে চাব পাৰে এতিয়া কোনো সময় নষ্ট নকৰাকৈ আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ এয়া হ'ল পাণ্ডু কলেজৰ ৱেবছাইট আৰু ৱেবছাইটত এটা নোটিছ দিছিলে মই নোটিছটো দেখাই আছোঁ তাতে কি লিখা আছে এয়া হ'ল এই পাণ্ডু কলেজৰ নোটিছ যেটো 16 তাৰিখে পাব্লিছ কৰিছে আৰু ইয়াতে আপোনালোকে দেখা পাব গোটেই কোৰ্সবিলাকৰ অনলাইন লাষ্ট ডেট আৰু মেৰিট লিষ্ট কেতিয়া প্ৰকাশ পাব ফাৰ্ষ্টৰ লাইনত চাওক দিয়া আছে বিএ ফাৰ্ষ্ট সেমিষ্টাৰ আৰু ডেট অফ পাব্লিকেশ্যন অফ মেৰিট লিষ্ট ইয়াতে মাজত দেখা পাইছে 21 জুলাই 2020 অৰ্থাৎ বিএ ফাৰ্ষ্ট সেমৰ যি মেৰিট লিষ্ট সেয়া 21 জুলাই তাৰিখে পাব্লিছ কৰিব আৰু ইয়াৰ এডমিশন ডেটটো হ'ল 22 জুলাই এণ্ড 23 জুলাই ৰাতিপুৱা 10 বজাৰ পৰা এডমিশনটো হ'ব তাৰপিছত বিএসসি ফাৰ্ষ্ট সেমিষ্টাৰৰ মেৰিট লিষ্টটো প্ৰকাশ পাব 21 জুলাই তাৰিখে একেদিনাই প্ৰকাশ পাব ইয়াৰো এডমিশন ডেট 22 জুলাই এণ্ড 23 জুলাই এই দুই দিনে এডমিশনৰ দিন ৰাখিছে আৰু ইয়াতে কোৱা হৈছে যে টাইমটো হ'ল 10 AM অনৱাৰ্ডছ ৰাতিপুৱা 10 বজাৰ পৰা এডমিশন আৰম্ভ হ'ব তাৰ ভিতৰত গৈ আপোনালোকে এডমিশন ল'ব পাৰিব তাৰ লগতে ইয়াতে কিছু নোট দিয়া আছে কি দিছে মই আলোচনা কৰিম কিন্তু আলোচনা কৰাৰ আগতে এটা কথা আপোনালোকক জনাব বিচাৰিম যদি আপোনালোকে মোৰ সৈতে কথা পাতিব বিচাৰে বা কিবা সুধিব বিচাৰে কমেন্ট বক্সত সুধিব পাৰে নাইবা ডেসক্ৰিপচন বক্সত মোৰ সোশ্যাল মিডিয়ামৰ লিংকবিলাক দিয়া আছে তাতে আপোনালোকে মোৰ সৈতে যোগাযোগ কৰিব পাৰিব এতিয়া চাওক ইয়াতে কি লিখিছে এনবি Number 1, 25% seats of BA BSc BCom will be filled up after the declaration of CBSE result. অৰ্থাৎ BA BSc যিবিলাক ডিপাৰ্টমেণ্ট আছে সেই ডিপাৰ্টমেণ্টবিলাকৰ যিমানখিনি সিট আছে তাৰে 25% সিট বৰ্তমান খালী ৰাখি এডমিশন কৰা হ'ব আৰু সেই 25% যি সিট ৰৈ গ'ল সেয়া CBSE এক্সামৰ ৰিজাল্ট দিয়াৰ পিছতহে ফিল আপ হ'ব তাৰপিছত কৈছে দ্য লিংক ফৰ ৰেজিষ্ট্ৰেশ্যন এণ্ড ফিলিং আপ দ্য অনলাইন ফৰ্মছ কেন বি এক্সেছড থ্ৰু দ্য কলেজ ৱেবছাইটটো দিয়া আছিলে যেহেতু লাষ্ট ডেট গুচি গ'ল গতিকে এতিয়া ৰেজিষ্ট্ৰেশ্যন কৰাৰ সময় নাই তাৰপিছত কৈছে এপ্লিকেশ্যন ফৰ্ম ফিজ 200K লৈছে সেয়াও ফৰ্ম ফিজো গুচি গ'ল তাৰপিছত দ্য হাৰ্ড কপি অফ অনলাইন এপ্লিকেশ্যন মাষ্ট বি প্ৰডিউচ উইথ দ্য ৰিকুৱাৰ্ড ডকুমেণ্টছ এট দ্য টাইম অফ এডমিশ্যন যদি আপোনাৰ নামটো মেৰিট লিষ্টত আহে তেতিয়াহ'লে এডমিশ্যনৰ সময়ত আপুনি যিটো অনলাইন এপ্লাই কৰিছিলে তাৰে এপ্লিকেশ্যন ফৰ্মৰ হাৰ্ড কপিটো ছাবমিট কৰিব লাগিব নো ফৰ্মছ উইল বি এভেইলেবল ইন দ্য কলেজ অফিচত কোনো form available নহব date of commencement of classes will be notified on the day of admission আৰু এডমিশনৰ দিনাই আপোনালোকক জনোৱা হ'ব কেতিয়া এই ফাৰ্ষ্ট সেমৰ যি ক্লাছ এই ক্লাছটো কেতিয়া ষ্টাৰ্ট হ'ব ফৰ ডিটেইলছ ভিজিট www.panducollege.org এইটো ৱেবছাইট যোগে আপোনালোকে বাকি ইনফৰমেশ্যন বিলাক পাব তো ইয়াতে চাওক পাণ্ডু কলেজৰ এয়া হ'ল ৱেবছাইট আপোনালোকে যেতিয়া মেৰিট লিষ্ট দিব কেনেকৈ ডাউনলোড কৰিব এইটো ৱেবছাইটত আহিব ৱেবছাইটৰ লিংকটো ডেসক্ৰিপচন বক্সত পাব তাৰপিছত তললৈ আহিলে ইয়াতে পাব ষ্টুডেণ্ট নটিফিকেশ্যন চাওক ইয়াতে বায়োটেকনলজি মেৰিট লিষ্ট BCA মেৰিট লিষ্ট তাৰপিছত ওপৰত পাব বিকম মেৰিট লিষ্ট এনেকৈ ইয়াতে আপোনালোকে বি আৰু বিএসসি ফাৰ্ষ্ট সেমৰ মেৰিট লিষ্টটো পাই যাব ডাউনলোড কৰি চাব পাৰিব আৰু ময়ো আপোনালোকক ভিডিঅ' যোগে দেখুৱাম যে কেনেকৈ ডাউনলোড কৰিব লাগে কাৰ নাম আহে এই গোটেইখিনি মই দেখুৱাবলৈ চেষ্টা কৰিম সো আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো ভাল পাইছে যদি ভিডিঅ'টো ভাল পাইছে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব যাতে মই আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে নটিফিকেশ্যন পাই যায় লগতে মোৰ টেলিগ্ৰাম চেনেল আৰু গ্ৰুপ আছে তাতে যদি জইন হ'ব বিচাৰি জইন হ'ব পাৰিব তাতে মই ইম্পৰ্টেণ্ট ইনফৰমেশ্যনৰ লগতে এই PDF ফাইলছবিলাক দি থাকোঁ তাতে আপোনালোকে জইন হৈ ল'ব লগতে মোৰ ছ'চিয়েল মিডিয়ামৰ লিংক ডেসক্ৰিপচন বক্সত দিয়া আছে তাতেও আপুনি বিচাৰিলে মোৰ সৈতে জইন হ'ব পাৰে ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ জয় অসম জয় হিন্দ